সকলোলৈকে নমস্কাৰ জনাইছোঁ। আহক আজি বনাওঁ পনীৰৰ কাঠি ৰোলৰ ৰেচিপি। পনীৰৰ কাঠি ৰোল বনাবলৈ পনীৰখিনি এটা বাটিত দি দিব আৰু তাত দৈ 3 চামুচ দিব। সোৱাদমতে নিমখ, হালধি, জিৰা গুড়ি, ধনিয়া গুড়ি, কাশ্মীৰী ৰেড চিলি পাউডাৰ, গৰম মছলা গুড়ি আৰু অলপমান মিট মছলা দি দিব আৰু ভালদৰে পনীৰখিনি সানি 10 মিনিট ঢাকি ৰাখিব লাগিব। আনফালে বাটি এটাত ময়দা 2 কাপ ল'ব আৰু সোৱাদমতে নিমখ আৰু তেল দি জোখমতে পানী দি দিব আৰু পানীখিনি দি আটাখিনি ভালদৰে মঠি ল'ব। যদি ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে ৰেচিপিটো আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিব। আৰু এতিয়ালৈকে যদি দীপিকা কিটচেন এণ্ড ব্লগ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰখা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিব। পেন এখন গৰম কৰি ল'ব আৰু তাত ৰাইচ ব্ৰেন অইল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে খুন্দি লোৱা আদা, নহৰু আৰু জলকীয়াখিনি দি মেৰিনেট কৰি ৰখা পনীৰখিনি দি দিব আৰু পনীৰখিনি ভালদৰে ভাজিব লাগিব। যেতিয়ালৈকে পনীৰৰ পৰা ওলোৱা পানীখিনি শুকুৱাই নাযায় তেতিয়ালৈকে ভাজিব লাগিব। এতিয়া তাত কাটি লোৱা পিঁয়াজখিনি দি দিব। বিলাহী আৰু কেপচিকামখিনি দি পুনৰ কিছু সময় ভাজিব লাগিব। ভালকৈ ভাজ খালে গেছৰ জুই নুমুৱাই থ'ব আৰু আটাখিনি পুনৰ ভালকৈ মঠি ল'ব আৰু এতিয়া লাৰু বনাই ল'ব আৰু তাৰপিছত ভালদৰে বেলি ল'ব। অলপমান আটা ছটিয়াই দিব আৰু ভালকৈ বেলি ল'ব লাগিব। ভিডিঅ'টো দেখুওৱা ধৰণে আপোনালোকে ৰুটিখন বনাই ল'ব। গৰম হ'বলৈ দিব আৰু এতিয়া বনাই লোৱা ৰুটিখন দি দিব আৰু অকণমান ৰাইচ ব্ৰেন অইল দি পেলাই ৰুটিখন প্ৰথমতে ভাজি ল'ব। এতিয়া ৰুটিখনৰ সমাজত বনাই লোৱা পনীৰ আৰু কেপচিকামৰ মিশ্ৰণখিনি দি দিব আৰু অলপমান কেঁচা পিঁয়াজ দিব আৰু ওপৰত টমেটো চচ অকণমান দি দিব আৰু দি ৰুটিখন ভালকৈ মেৰিয়াই দিব। এয়া পনীৰৰ কাঠি ৰোল ৰেডি হৈ গ'ল। যদি ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈ আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ।